তো হেল্ল' ষ্টুডেণ্টছ, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোৱে চাই আছে তোমালোকে জেনভি গাইড ইউটিউব চেনেল, ঠিক আছে? তো তোমালোকে গম পাইছে যে নবোদয় বাছনি পৰীক্ষা জানুৱাৰী 20 তাৰিখে আছে, বেছি দিন নাই তোমালোকৰ হাতত এতিয়া, আৰু মাজত 20 দিন আছে তোমালোকে ধৰিব পৰা, ঠিক আছে? আজি ভিডিঅ'টো মই বনাইছোঁ 30 তাৰিখে তোমালোকৰ কাৰণে। তো এই ভিডিঅ'টো বিশেষকৈ তোমালোকৰ OMR শ্বীটৰ বিষয়ে ক'ম। মই এটা ভিডিঅ' আগতে দিছিলোঁ যে কেনেকৈ OMR শ্বীট ফিল আপ কৰিব লাগে, যদি চোৱা নাই সেই ভিডিঅ'টো চাই ল'বা তোমালোকে, কিন্তু বহুত বেছি গুৰুত্বপূৰ্ণ ভিডিঅ' সেইটো। আৰু এই ভিডিঅ'টো তোমালোকক হ'ব যে কি কি ভুল নকৰিবা OMR শ্বীটখন ফিল আপ কৰোঁতে, আৰু ভিডিঅ'টো শেষৰ ফালে এটা বহুত ডাঙৰ টিপছ এটা তোমালোকক দিম। চ' ভিডিঅ'টো তোমালোকে আৰম্ভণিৰ পৰা শেষলৈকে ধুনীয়াকৈ ভালকৈ স্কিপ নকৰাকৈ চাবা তোমালোকে, বহুতখিনি মই টিপছ দিম। আৰু লাষ্টৰ যিটো মেইন টিপছ এটা আছে বহুত গুৰুত্বপূৰ্ণ হয়। আৰু নতুন চেনকে যদি তোমালোকে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিবা, লাইক এটা দবাই দিলে বহুত বেছি ভাল পাম। আৰু আমাৰ অনলাইন ক্লাছসমূহ চলি আছে, কোনোবা যদি উৎসুক ছাত্ৰ ছাত্ৰী আছে তো তোমালোকে যোগদান কৰিব পাৰিবা। তো তোমালোকে এতিয়া দেখিছা এইখন তোমালোকৰ OMR শ্বীটৰ প্ৰথম পেজ, আৰু এইখন তোমালোকৰ OMR শ্বীটৰ দ্বিতীয় এটা পেজ, ঠিক আছে? মই আগতে এটা ভিডিঅ' দিছিলোঁ তোমালোকক যে কেনেকৈ OMR শ্বীটখন ফিল আপ কৰিব লাগিব, কি কৰিব লাগিব, কি কৰিব নালাগে। তো যিহেতু আজি এই ভিডিঅ'টোত মই আলোচনা কৰিম যে কেনেকৈ তোমালোকে ভুল নকৰিবা, কি কি কৰিব নালাগে, কি কি কৰিব লাগিব। তো পোনপ্ৰথমতে তোমালোকে এতিয়া প্ৰথম পেজখনত যদি আমি চাওঁ, তোমালোকৰ ইয়াতে কি বঢ়াব দিছে, ৰোল নাম্বাৰ বঢ়াব দিছে তোমালোকক, তাৰপাছত তোমালোকৰ মা নাম, তোমালোকৰ ইয়াত নিজৰ নামটো লিখিব দিছে, ঠিক আছে? আৰু তোমাৰ ইয়াত দেউতাৰ নামটো লিখিব দিছে, এইখিনি বস্তু। অ'কে, তো এইখিনি হ'ল তোমাৰ। তো প্ৰথম পেজত ইমান একো বিশেষ নাই, তো সেইকাৰণে আমি প্ৰথম পেজৰ বিষয়ে ইমান আলোচনা কৰি নাথাকোঁ। এতিয়া আমাৰ দ্বিতীয় পৃষ্ঠাত মেইন যিখিনি তোমালোকৰ উত্তৰ হয় সেই বস্তুখিনিৰ বিষয়ে আমি আলোচনা কৰিম। তো প্ৰথম তোমালোকে OMR শ্বীটখন যেতিয়াই ফিল আপ কৰিবা, চাবা যে OMR শ্বীটখন লেতেৰা কৰি নিদিয়া তোমালোকে। কেতিয়াবা কি হয়, হাতখন ঘামি থাকিলে তোমালোকে ইয়াত দাগ বহি যাব পাৰে, কেতিয়াবা পেইনটো এনেকৈ কৈ আঁচ বহি যাব পাৰে, কেতিয়াবা মাজেদি এনেকৈ কিবা আঁচ এটা গুচি গ'লগৈ, কেতিয়াবা OMR শ্বীট এনেকৈ কিবা এটা আঁচ গুচি গ'লগৈ। এইবিলাক বস্তু যাতে তোমালোকে নকৰা, প্ৰথম কাম সেইটোৱে চাবা, এই বস্তুখিনি তোমালোকে অলপ বেছিকৈ সাৱধান হ'বা। অ'কে, তাৰপিছত দ্বিতীয় আমি চাম যে তোমালোকৰ দ্বিতীয়টো ভুল কি কি তোমালোকৰ কৰা যায়। এই যিটো ৰোল নাম্বাৰ দেখিছা, এই ৰোল নাম্বাৰটো বহুত তোমালোকে ভুলকৈ কেতিয়াবা ষ্টুডেণ্টে ভৰালে তোমালোকৰ পৰীক্ষা নম্বৰ বা পৰীক্ষা ছিট পোৱা নোপোৱা সেইটো একোৱে নহ'বগৈ, পৰীক্ষা দিয়া নিদিয়া একেই হ'বগৈ, গম পালা? কাৰণ তোমালোকৰ ৰোল নাম্বাৰসমূহক ধৰি পেলাইহে পৰীক্ষাত তোমালোকৰ ছিট পোৱা নোপোৱা, কিমান নম্বৰ পাইছে, কি পাইছে, সেইবিলাক ঠিক হয়, ঠিক আছে? সেইকাৰণে এই যিটো ৰোল নাম্বাৰ তোমালোকৰ আছে বৰ্তমান এডমিট কাৰ্ডখন ওলালে, যেতিয়া সেইটো এডমিট কাৰ্ডত তোমালোকে পাইছা ৰোল নাম্বাৰ বুলি লিখা, তাতে তোমালোকে পাবা এইটো বস্তু। ইয়াত তোমালোকে ৰোল নাম্বাৰটো ফিল আপ কৰিব লাগিব, আৰু ইয়াত যদি তোমালোকে 2 দিছা, এই তলত 2 ঘৰত তোমালোকে এনেকৈ কৰি গোল কৰিব লাগিব, গম পালানে? এই বস্তু এনেকৈ কৰি গোল কৰিব লাগিব তোমালোকে। যদি ওপৰত 2 দিছা, ওপৰত যদি 5 দিছা, এই ওপৰ তলতো 5ৰ জেগাত তোমালোকে গোল কৰিব লাগিব এইটো বস্তু। তো সেই হিচাপত তোমালোকে সাৱধানে এই ৰোল নাম্বাৰখিনি ফিল আপ কৰিবা, ঠিক আছে? আৰু 3 নম্বৰ কথাটো হ'ল যে তোমালোকৰ কি হয়, এই মেইন বুকলেট নাম্বাৰটো একেটাই ৰোল নাম্বাৰ নিচিনাই, এই বস্তুটো ক'ত পাবা তোমালোকে, প্ৰশ্নকাকতখনত যিটো এটা নম্বৰ থাকে, এতিয়া এডমিট কাৰ্ডৰ যিটো নম্বৰ সেইটোক ৰোল নাম্বাৰ বুলি কয়, আৰু সেই বস্তুটো তোমালোকে ইতিমধ্যে পাইছা আৰু ৰোল নাম্বাৰ হিচাপে গম পাইছা। আৰু মেইন বুকলেট নাম্বাৰ মানে প্ৰশ্নকাকতখনৰ যিটো সংখ্যা থাকিব, নাম্বাৰ থাকিব, সেই নাম্বাৰটো তোমালোকৰ মেইন বুকলেট নাম্বাৰ বুলি কোৱা যায়। আৰু এই বস্তুটো বৰ্তমান এতিয়া নাপাবা তোমালোকে, এইটো ক'ত পাবা, কেতিয়া পাবা, এইটো তোমালোকে পৰীক্ষাৰ প্ৰশ্নকাকতখন যেতিয়া হাতত আহিব তেতিয়াহে তোমালোকে পাবা, গম পালা? এই মেইন বুকলেট নাম্বাৰটো, ঠিক আছে? আৰু এইফালেও একেখিনিয়ে বস্তু তোমালোকৰ, ঠিক আছে? ষ্টেট নাম্বাৰ তোমালোকৰ অসম 03 তোমালোকৰ এডমিট কাৰ্ডত তোমালোকে পাইছা ইতিমধ্যে, ডিষ্ট্ৰিক্ট নাম্বাৰ তোমালোকে পাইছা, ব্লক নাম্বাৰ ইতিমধ্যে পাইছা, চেণ্টাৰ নম্বৰটো কেতিয়াবা তোমালোকৰ এডমিট কাৰ্ডত নাথাকিব পাৰে, সেইটো তোমালোকৰ চেণ্টাৰত কৈ দিয়া যাব, ঠিক আছে? সেইখিনি হ'ল। আৰু 4 নম্বৰ তোমালোকে ভুল কৰা, ক'ত ভুল কৰে, ইয়াত ভুল কৰি দেখা যায়। ইয়াত কি ভুল কৰে তোমালোকে, এই 1ৰ আনচাৰ যদি তোমালোকৰ বি হয়, বিত ঠিকেই গোল কৰা, গোল কৰোঁতে কৰোঁতে এইটো সবতছে ডাঙৰ সমস্যা, এনেকৈ এনেকৈ বাহিৰলৈ উলিয়াই দিয়ে, গুচি যায়গৈ। আমাৰ গোলটো হ'ব লাগিছিলে ইয়াৰ ভিতৰত, মই আকৌ কৈছোঁ 2 উত্তৰ যেনিবা তোমাৰ চি হয়, আমাৰ গোলটো হ'ব লাগিছিলে ইয়াৰ ভিতৰত, এনেকুৱাকৈ এইটো হিচাপত তোমাৰ সাৱধানে কৰি পেলাই তুমি উলিয়াব লাগিছিলে, খালি তুমি ইয়াত চোৱা কিমান ডাঙৰ গোল কৰি দিলা, সেইকাৰণে তুমি মানে বহুত বেছি সাৱধানে গোলসমূহ কৰিব লাগিব। এইটো সাধাৰণতে ষ্টুডেণ্টে ভুল কৰা দেখা যায়, আৰু এইবিলাক তোমালোকে এনেকৈ যদি কৰা নম্বৰ নাপাবা এনেকুৱাকৈ, এইটো নিচিনাকৈ কৰিব লাগিব তোমালোকে। এতিয়া যেনিবা 5ৰ উত্তৰটো যেনিবা মই এনেই উদাহৰণস্বৰূপে মই যেনিবা বি হয়, 5 নম্বৰ ভুল হিচাপত মই তোমালোকক কৈ আছোঁ,
ডি হয়, ডি জেগাত তুমি কি কৰি দিয়া, কেতিয়াবা বহুতে চিট বহাই দিয়া, চিট এনেকৈ বহাই দিয়া, মই এনেই অলপ বেয়াকৈ বহাই দিছোঁ নিবা, চিট বহাই দিয়া তুমি, ঠিক আছে। তাৰপিছত তোমালোকে চোৱা যে অহ মোৰ আনচাৰটো দেখোন ডি হ'ব লাগিছিলে, মই কিন্তু চিটহে বহাই দিলোঁ, কি কৰোঁ এতিয়া, বহুত এনেকৈ কাটি দিয়া, কাটি পেলাই ডিত বহাই দিয়া দেখা যায় এনেকুৱাকৈ, ইয়াত তোমালোকে একো নম্বৰ নাপাবা। এই পাঁচ নম্বৰ প্ৰশ্নটোত একোৱে নম্বৰ নাপাবা তোমালোকে, কাৰণ এই OMR শ্বীটত এই গোলকেইটাত যদি এটা এবাৰ যদি গোল এটা দি দিছা তোমালোকে সেইটো ধৰি ল'লে, কেতিয়াবা কি হয় এতিয়া ছয় নম্বৰৰ উত্তৰ যেনিবা আমাৰ এ হয়, ঠিক আছে, ছয় নম্বৰ উত্তৰ এ হয়, আমি কি কৰিলোঁ ভুলতে এই বি হ'ব নিচিনাকৈ এনেকৈ কৰি এটা গোল দিলোঁ, মই ডাঙৰকৈ দেখাই দিছোঁ, এই গোলটো দেখিছা নহয় তোমালোকে, বিত কি গোল দিলোঁ মই, এই গোলটো, এই বস্তুটো যদি তুমি দি দিছা নহয় তোমাৰ গোল আৰু এইটো বস্তু, কাৰণ ইয়াৰ ভিতৰত তুমি সৰুকৈ এনেকৈ গোল এটা এটা পইণ্ট এটা এটা বিন্দু এটা দিলেও তোমাৰ গোল এইটো বস্তু, সেই ভুলটো তোমালোকে নকৰিবা, গম পালা। যদি তোমালোকে একদম 100% হয় বুলি ভাবাৰ পিছতহে তোমালোকে গোল কৰিবা, ঠিক আছে, এই বস্তুটো তোমালোকে কৰিবা। আৰু এতিয়া আঠ নম্বৰ টিপছ বা ভুল বা যিয়ে কোৱা তোমালোকক, যদি মই এটা ডাঙৰ টিপছ এটা তোমালোকক দিওঁ, মই এতিয়া OMR শ্বীটখন তোমালোকে দেখিছা ইতিমধ্যে 80টা প্ৰশ্ন তোমালোকৰ আছে, পৰীক্ষাত তোমালোকৰ 80টা প্ৰশ্ন আহিব, একৰ পৰা 1-40 তোমালোকৰ মানসিক দক্ষতা মেণ্টেল এবিলিটি থাকিব, আৰু এই ভাগটোত তোমালোকৰ মেথছ থাকিব, এই ভাগটোত তোমাৰ অসমীয়া বা ইংলিছ যিটো মিডিয়াম হয় তুমি সেইটোৱে থাকিব। এতিয়া শুনা ভালকৈ, এটা ডাঙৰ টিপছ তোমালোকক দিওঁ, তো টিপছটো হ'ল যে তোমালোকৰ পৰীক্ষাত কি কৰিবা, 1-10 প্ৰশ্নকাকতখনক কৰি ল'বা, গম পালা, 1-10 প্ৰশ্নকাকতখনক, কুৱেশ্যন পেপাৰখনক 1-10 কৰিবা, তাৰপিছত OMR শ্বীটখন ল'বা, গোটেইখন ফিল আপ কৰিবা তুমি, ABCD গোটেইখিনি ফিল আপ কৰিবা, মই এনেই আজ দি দিছোঁ ইয়াত তোমালোকক বুজাকৈ, গোটেইখিনি ফিল আপ কৰিবা তুমি, ইয়াত যিটো শুদ্ধ হয় সেইটো ফিল আপ কৰিবা, তাৰপিছত তুমি আকৌ 11-20 11-20 ফিল আপ কৰিবা তুমি ইয়াত, ঠিক আছে, তুমি ইয়াত ফিল আপ কৰিবা, গম পালা, 11-20 11-20 তুমি কি কৰিবা, প্ৰশ্নকাকতখনৰ কুৱেশ্যন পেপাৰখনত তুমি আনচাৰখিনি ডাক টিক মাৰ্ক কৰি ল'বা, কৰাৰ পিছত তুমি আকৌ ফিল আপ কৰিবা, তাৰপিছত তুমি আকৌ 21-30 আকৌ তুমি কুৱেশ্যন পেপাৰখন খুলিবা, খুলি পেলাই 21-30 21-30 তুমি কুৱেশ্যন পেপাৰখনত টিক মাৰ্ক কৰি পেলাই ডাক দি পেলাই ইয়াত ফিল আপ কৰিবা তুমি, ঠিক আছে। তাৰপিছত তুমি আকৌ 31-40 তুমি এতিয়া কুৱেশ্যন পেপাৰখনৰ প্ৰশ্নকাকতখন টিক মাৰ্ক কৰিবা, টিক মাৰ্ক কৰি পেলাই আকৌ ইয়াত তুমি ফিল আপ কৰিবা, হৈ গ'ল, ঠিক আছে, সেইটো বস্তু হ'ল তোমাৰ, তেনেকৈ কৰিবা। এতিয়া মেণ্টেল এবিলিটিখিনি প্ৰথম কৰি ল'বা, মেণ্টেল এবিলিটিখিনি প্ৰথম 10 কৰিবা ইয়াত, ঠিক আছে, 10-10 কৰি ল'বা, এই দহটা কৰি ল'বা মেণ্টেল এবিলিটি, তাৰপিছত মেথছত নাযাবা কিন্তু, তাৰপিছত তোমাৰ অসমীয়া যদি অসমীয়াত যাবা, যদি ইংলিছ হয় ইংলিছত যাবা, এই ভাষা যিখিনি ভাগ আছিলে ভাষা ভাগখিনিত 10 কৰিবা তুমি, ঠিক আছে, তাৰপিছত আকৌ তুমি প্ৰশ্নকাকতখন উলিয়াই পেলাই আকৌ তুমি পঢ়ি পেলাই কৰি পেলাই 10 কৰি ল'বা, হৈ গ'ল তোমাৰ, ঠিক আছে, তো এই তেনেকৈ 10-10 কৰি ল'লা তুমি ভাষাখিনি লেংগুৱেজ ভাগখিনি। তাৰপিছত মেথছত কি কৰিবা, তুমি যিখিনি কুৱেশ্যন পাৰা, যিকেইটা কুৱেশ্যন পাৰা সেইকেইটা আগতীয়াকৈ কৰি ল'বা তুমি, এতিয়া তুমি কুৱেশ্যন পেপাৰখন তুমি 41 চালা, এইটো পাৰা যেনিবা কৰি ল'লা, OMR শ্বীটত টিক মাৰ্ক কৰি নিদিবা, আকৌ প্ৰশ্নকাকতখন টিক মাৰ্ক কৰি থৈ দিবা, 42 নাজানা তুমি, 43 নাজানো মই, 44 জানো, 45 জানো মই, ঠিক আছে কৰি ল'লোঁ মই, 46 জানো মই কৰিলোঁ, 47 নাজানো, 48 নাজানো, 49 নাজানো, 52 পাৰোঁ, ঠিকে আছে, 51 পাৰোঁ, 52 পাৰোঁ, 53 পাৰোঁ, 54 এইটো এইকেইটা নাজানো যেনিবা, তাৰপিছত লাষ্টত এই 3 একেলগে পাৰোঁ এইটোও মই নাজানো, তো যিকেইটা তুমি পাৰিলা, মই যিকেইটা এতিয়া গোল গোল দি দিছোঁ সেইকেইটা মই পাৰোঁ যেনিবা, তো কুৱেশ্যন পেপাৰখনত টিক মাৰ্ক দি পেলাই ইয়াত ফিল আপ কৰিলা তুমি এতিয়া যিকেইটা পাৰা, আৰু যিকেইটা নোৱাৰা অলপমান তুমি পাৰাকেইটা কৰা হোৱাৰ পিছত অলপ চেষ্টা কৰিবা, নিশ্চয় পাৰিবা অলপমান চেষ্টা কৰিলে তোমালোকে, হয়নে, তাৰপিছত তুমি যিকেইটা তুমি একেবাৰে নাজানা, একেবাৰে মেথছত একোৱেই নাজানা যেনিবা, সেইকেইটাত হ'লেও তুমি কিবা না কিবা
এ বি চি ডি অলগুটি তলগুটি গাই মেলি হলেও কিবা এটা কৰি পেলাই তোমালোকে ফিল আপ কৰি দিবাই দিবা OMR Sheet-ত, ঠিক আছে? সেই বস্তুটো কৰিব নাপাহৰিবা, সেইটো কৰি আহিবাই, খালী কৰি নাহিবা OMR Sheet-ত। বাকী এইখিনি বস্তু তোমালোকে কৰিলে নিশ্চয় OMR Sheet-ত তোমালোকৰ একো সমস্যা নহয়। আৰু বৰ্তমান সময়লৈ যদি OMR Sheet-খন ওলোৱা নাই, প্লিজ সোনকালে তোমালোকে OMR Sheet-খন উলিয়াই ল'বা, অতি সোনকালে তোমালোকে OMR Sheet-খন উলিয়াই ল'বা, বেছি দেৰি নকৰিবা, ঠিক আছে? আৰু ভালকৈ প্ৰস্তুতি কৰিব লাগা, মোৰ চেনেলটো চাই থাকিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ৰঙা বটনটো দবাই পেলাই। আৰু আমাৰ অনলাইন ক্লাছ চলি আছে, যদি উৎসুক আছা মোৰ লগত যোগাযোগ কৰিব পাৰা অনলাইন ক্লাছৰ বাবে, ঠিক আছে ষ্টুডেণ্টছ? তো বাকী নেক্সট ভিডিঅ'ত তোমালোকক সকলোকে লগ পাম। ভালকৈ পঢ়ি থাকা।